মানে আজি ভিডিওটো বেলেগ এটা হ'ব হে গাইস আজি মই অন্য এটা ভিডিওত আপোনাক স্বাগতম জনাইছো আজি মানে ভিডিওটো বেলেগ এটা টপিকত লবলৈ গৈ আছো মানে কালি যিহেতু মোৰ অপেনিং আছিল হাও হে ফার্স্ট ডে অপেনিংৰ দিন না মানে কিমান টকা ইনকাম কৰিলে মোৰ নতুন দোকানখনে যদি কালি ভিডিওটো চাইছে মই নতুন দোকান এখন খুলিলো আজি হে টপিকটো ওপৰতে ভিডিও বনোৱা হ'ব এটা গতিকে আপোনালোকক ক'ব লাগিব দেখুৱাব লাগিব কিমান মাল বিকি গ'ল হে মায়ে চাই থাকে হৰিনাম পুৰা এনেকে এনেকে অ মা ফাৰ্ষ্ট ডে ইনকম কিমান হল দোকানত জান নাই কিমান হল জান জানো নাজানো ইছৰাম ফাৰ্ষ্ট ডে অকমান বিকি গল ৰাইজক আজি জনাম তাকে ফাৰ্ষ্ট ডে কিমান টকা ঘটিলো অ জনাই দে অ গট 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 গটিকা বলক দোকানখন চাও দোকানখনত কিমান মাল আছে চাও আৰু আজি নতুন মাল দা আহিলে বলক চাও চাই আহি লৈ লৈ বল বল বৰাম কিনিলাম কিনিলাম এতিয়া সবকে অ এইটো টি শ্বাৰ্ট দেখোন তই মোৰ দোকানৰ পৰাই কিনিলি ৱা হেভি লাগিছে মজা মজা বলক বলক তেন্তে পতাপত যাওঁ বলক তেন্তে দোকানৰ দিশে ঘৰৰ পৰা ওলাই যাওঁ অলপ আগলৈ গৈ মোৰ দোকানখন মানে অকণমান টাউন এৰিয়াও বেছিও টাউন নহয় গাঁৱো নহয় কাৰণ পাৰ্কিঙৰ কাৰণে প্ৰব্লেমটো সেইটো কাৰণে বেছি টাউনো লোৱা নাই এনেকুৱা ৰাস্তা এটা ওচৰত আহি পাই যায়হি হাৰ্ডৱেৰ ৰাস্তা বুলি কয় পূৰা দোকানলৈ গৈ থাকিব লাগে আৰু এনেকৈ ভুবুবুবুবুবুকৈ মানে কি গান এটা গাই গাই যাব যদি বেছি দূৰ হয় সেইটো গান গাব যাম বেবি যাম মই তুইয়েকে যাম মাহঁতে নিদিলে ভালকৈ বুজাম সি তো ভাল ল'ৰা সি তো বেয়া ল'ৰা সি খোৱাব পিন্ধাব আৰু লাগে কেইখনক কয় মৈদুমীয়া তিনিআলি মানে চেকগেট বুলি কয় সেই চেকগেটখনক কিনাওঁতে সিখন মোৰ দোকান বলক পাই গ'লো এতিয়া দোকান এতিয়া ফাৰ্ষ্ট ডে মানে গোটেইখিনি পূৰা হেৰি হৈ আছিলেতো এয়া থাপনা পূৰা আজি ৰাতিপুৱাৰ পৰা এয়া চাকি গৈ গৈ নুমাবই হৈছেগৈ মানে ঘৰ দুপৰীয়া হ'ব হ'ব হৈছেতো পূৰা কালেকশ্যন দেখা পাইছে মোৰ নতুন দোকানৰ কালেকশ্যন এইকেইটা দেখাই দিয়া দেখি দেখাই দিয়া পূৰা মানে নতুন দোকান এখন বিশ্বাস হোৱা নাই বে মা কচম মোৰ দোকান দি গৈছোৰ কেনেকুৱা লাগিছে বে আমাৰ দোকান চাওঁ দেখা টি শ্বাৰ্টবোৰ দেখাওঁ অ' মাই কচম অ' এইবোৰ পিন্ধো পিন্ধো লাগে অ' দেখিলে চা অঁ বে ইমান কিউট কিউট চা না অ' এইটো এইবোৰ ছোৱালীও পিন্ধিব পাৰিব ল'ৰাও পিন্ধিব পাৰিব মজা মজা দেই গোটেইখিনি চাব পাৰিছে পৰা চেণ্ডেল চাওক নাই ইচ ৰাম এই বগা দেখিলে মই ৰ'বই নোৱাৰো ক্ৰক্স এইফালে কওঁ অনলাইনত কথা পাতি আছে অঁ চাওক মজা লাগিছে দেই অঁ ফটা ফটা মানে আৰু কালেকশ্যন কিন্তু গাই আছে আহি আছে কিন্তু আজি ৰেকখন আহি পাই গ'লে এতিয়া আৰু বস্তু লাহে লাহে মানে অনলাইনত আহি আছে এতিয়া প্ৰথম ডে ইনকম এইটো সোধোঁ শুন শুন তই অনলাইনটো যিহেতু চায়ে আছ চব কথাখিনি শুনা কি ফাৰ্ষ্ট ডে ইনকম কিমান হৈছে তোমাৰ মেক্সিমাম ৰাইজে বহুত ভাল এটা হেৰি দিছে মানে ভাল মৰম এটা দিছে এইয়া ই ডাইৰেক্টলি ক'ব বেয়া পাইছে মই কমকে বাৰু অলপ মৰম দিছে কিন্তু মানে সেই মৰমটো যেতিয়া এনেকা লাগিছে যেন আমি আগবাঢ়ি যাব পাৰিম গতিকে এনেকে যদি মৰম দিয়ে আৰু খুব ভাল পাওঁ সেই আগবাঢ়ি গ'লে এই চাপ লোৱাটো ওখ হ'ব পাৰিব চিনেমেটিক শ্বট এটাকে আপোনালোকক দেখাই দিওঁ দোকানখনৰ পৰা মজা মজা গান এটা লগাই আপোনালোকে যদি কিনে ডেছক্ৰিপশ্যনত মানে অনলাইনৰ নম্বৰটো আছে তাত গৈ মেছেজ চেছেজ কৰি পেলাই ল'ব পাৰে চিনেমেটিক শ্বটটো চাওক মোৰ দোকানখন পাছফালে বহুত চিনেমেটিক শ্বট চালে এতিয়া পইচাখিনি গৈ আপোনালোকক ডাইৰেক্টলি দেখাওঁ আৰু এই পইচাখিনি মোৰ ওচৰত থোৱা নাই কাৰণ মই অপদাৰ্থ ন মোৰ ওচৰত থাকিলে খৰচ হৈ যায় সেইটো কাৰণে কোনো কাৰ ওচৰতনো পইচাখিনি জমাই ৰাখি ৰাখিছোঁ এতিয়া সেইটো চাওকে বলক পতাপত যাওঁ কাৰ ওচৰত থ'ম বাৰু গেছ কৰকচোন আপোনালোকে এতিয়া ভিডিঅ'টো গৈ নোপোৱালৈকে দিয়া হৈ গ'ল ৰাতি হোৱাগৈ নাই বাৰু এতিয়া আবেলিয়ে হৈ আছেগৈ পুৰা ৰজৰ কুকুৰকেইটা চাব পাইছে এতিয়া মেইন মানুহজন কোন হ'ল ধনভৰালী ৰজ আৰু ৰজৰ ওচৰত কিয় কেলৈ ৰাখিছোঁ আপোনালোকে ভাবকচোন মানে ৰজৰ ওচৰত থাকিলে মানে বহুত ছেফটি হৈ থাকিব কাৰণ গোটেই হিচাপ পাতি কি লোকচান হৈছে কি লাভ হৈছে বা কিবাকিবি গোটেই ডিটেইলছখিনি মোক ৰজে ক'ব হয়নে নে নহয়
নে তুমি পয়সা কিনি ল পলাই দিবা ধান্দাত মুকে তো কাম পয়সা নিউ সাকি যাব কি ও কাজিয়া লাইছে কাজিয়া লাইছে অত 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 হেতক ঠিক কই ল এইটা হনি পোয়ালি কিটা মানে রোজ ওসতে রাখিছে এটা মেইন কথা তো কাইছো কই পেলা আও এটা ইনফরমেশন দিব আছে আমি পটক কত কইল ফার্স্ট ডে ইনকাম কি মান হল মুটকে বেশি রোজে জানে কারণ হিসাব তাই কইছে ক কি কম ক কেলে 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 লাগে কহ ইনে কহ ইনে ম্যাক্সিমাম তো ক ম্যাক্সিমাম তা মুক নকম বলি কইছে কেলে মানে ম টেনশন লৈ থাকিম যে এ ভিডিও সিডিও বনাব নোয়া হৈ যাম হেতু কানে মানে তাই নকয় মানে এমা হোম সম্পূর্ণ হলে তাই মুক কব কিন্তু ইতিটা তাইক মানে ম্যাক্সিমাম তো ক ম্যাক্সিমাম মুঠতে তোমার মন সুখী মতে কি মান ইনে হে ইনে 10, 20, 30, 40 তোমার মুঠতে সুখী মতে আৰু তুমি লোকসান হোৱা নাই নাই অঁ লোকসান হোৱা নাই বুলি কৈছে গম পাইছে নহয় মানে মোৰ মতে 10 ওচৰতে থাকিব লাগে আৰু গম নাপাওঁ আপোনালোকক জনাই দিছোঁ সেইটো হ'লে মই সুখী যদি সেইটোৱে নে ৰাতি বহুত নেকি ভাত খালে ঠিক আছে এতিয়া ৰাতি হৈ গ'ল মানে সবেই ভাত চাত খাই দিলে দেখা পাইছে এতিয়া মানে আমাৰ ৰেচিপিটো আৰম্ভ কৰি কৰি চিন্তা কৰি কৰি আজি কি ৰেচিপি দেখাম কি ৰেচিপি দেখাম লাষ্টত আমি কি পালোগৈ ৰাইচ এয়া মই চিঞৰটো যেনেকৈ মাৰিলোঁ ৰিপ্লাইটো নাপালোঁ গতিকে এতিয়া আমাৰ এতিয়া ৰেচিপি হ'ব ৰাইজক দেখাই দিওঁ কেমেৰাটো ধৰা এতিয়া প্ৰথম ৰেচিপি हमारे यहाँ ऐसा ही होता है মজা লাগে কেসা মজা লাগে কা আপ লোক দেখিয়ে না ও মাই গড মা কসম পালে যে এখিনি হিবিধা পালে তো ডাই মজা পাব রাতি জুনে জুনে বহে পুলর কিনাই কিনাই ঘরের সুকে সুকে তেওলুকে যদি পায় এখিনি মুক একদম মুক লাখ লাখ টাকা দি কিনি নিব এতো রেসিপি বুলা তুমিহে বনাবা আমার চাকনা তুমিহে জানা বনাবলে ককাইডো কেতিয়াবা আকৌ কেঁচা জলকীয়াৰ লগতো কোনোবাই কোনোবাই খায় কিবা বস্তু নিমখ লগাই সেইকেইটা আকৌ মই ঈশ্বৰ মানুহ ঈশ্বৰ ঈশ্বৰ
ayo itia ami khaboe koisu itu dis badam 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 dada kesa badam dhara dhara tezeti dhara pura tel koman dilo tar pasot moholi mari khabar ros dukana biki pata kiman zero zero poisa hisab kori pobo pa pari ekebar kobonua hoi ase ta Oh my god. Aji ha khasu aji. Antala ka bolo pona ji aji. Anka hoda banabi su. Ne. Hoda banabi. Pura testi testi. Jamoi recipe tu test koi salo apnalke apeli dite ga kut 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 tapai tu ko dikai ini bona khai ba. Oh my god. Wa. Wa, eru bodi na bisa. Wa, ko dikai ada ba next blog blog pas next blog tanaka da blog ada. Alam jos koi dilu bena papai da view all sabake bhal pa mar